প্রিয় ছাত্র বন্ধুসকল, মই প্রিয় বৰকুঁৱৰ, আজি আপোনালোকক পাঠদান দিবলৈ মই শ্ৰেণীকোঠাত প্ৰৱেশ কৰিলোহি। মই আজি দিব যে খ দায়, আপোনালোকে বহুত শুনিলে চব খ দায়। খ দায় মানে কি? খ দায় মানে ধৰিলে, সদায় মানে ধৰিলে, ধৰিলে সদায় মানে ধৰিলে, যে সদায় ধৰিলে। এতিয়া চু চু মানে বাঘ, যে বাঘে ধৰিলে চু সদায় বাঘে ধৰিলে। আৰু উঙু উঙু মানে হ'লে সাপ, সেইটো কি হ'ব? এইটো উঙু মিউ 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 মানে মেকুৰী, সেইটো মিউ হায়। মা মানে কুকুৰ, কুকুৰে ধৰিলে মা কুকুৰে ধৰিলে, মা বু হিয়াৰে ধৰিলে, মা বু লাদন তাদন, জানো যে তাদন মানে জোক, জোকে ধৰা, তাদন তাদন খ দায়। বৰ হ'ব ধৰক খা দায় মানে ধৰিলে। আপোনালোকক মই সহজকে শিকাব খুজিছো, ধৰিলে মানে চু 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 মানে চু বা চু খ লাগে, বাঘে ধৰিলে মানে গৰু ধৰিলে বা পশু ধৰিলে। এতিয়া উঙু খ দায় ঠিক মানে ভেকুলী ধৰিলে ধৰক, মা মা মিউ খ দায়, মিউ মিউ মানে মেকুৰী, তাৰ ভাষাত মিউ মানে মেকুৰী, মেকুৰীয়ে ধৰিলে বা নিগনি ধৰিলে। মিউ খ দায় নু নু মানে নিগনি, তেনেকুৱাই মা খ দায় কুকুৰে ধৰিলে। তেনেকৈ মাবু মাবু মানে শিয়াল, শিয়ালে ধৰিলে। তা দন জোক, তাদন মানে জোক। এতিয়া চু মানে হ'ল বাঘ, বাঘটো উঙ মানে হ'ল সাপ, আৰু মিউ মানে মেকুৰী। মেকুৰী মা মানে কুকুৰ, কুকুৰ কুকুৰ মাবু শিয়াল, শিয়াল আৰু তাদন, তাদন দন মানে হ'ল তাদন জোক, জোকে ধৰিলে, জোকে তাক ধৰিলে। তাদন খ দায়, তাদন খ দায় জোকে ধৰিলে। তেনেকুৱাকে বাঘে ধৰিলে চু চু খ দায়, খ দায় বুলিলে হু, চু খ দায় হু, হু মানে গৰু, বাঘে গৰু ধৰিলে। এনেকেই আমি সাপে ভেকুলী ধৰিলে ঠিক মানে ভেকুলী, মেকুৰীয়ে নিগলি ধৰিলে নো, কুকুৰে তেনেকে কিবা এটা ধৰা আমি দেখুৱাব পাৰোঁ। শিয়াল মাবু সদায় শিয়ালে ধৰিলে, শিয়ালে হাঁহ ধৰিলে পেট, মাবু সদায় পেট, মাবু সদায় পেট মানে মাবু সদায় পেট। তেনেকে তাদন তাদন খ দায় জোকে ধৰিলে, জোকে কাৰোবাক ধৰিলে ধৰা, এনেকুৱা ধৰণে আমি
সদায় ব্যৱহাৰ কৰি বাক্য তৈয়াৰ কৰিব। প্ৰথমে সৰু সৰু বাক্যকে থৈছো, ইয়াৰ পিছত এই একেকেইটা বাক্যকে আমি দীঘল কেনেকৈ কৰিব লাগে সেই সম্পৰ্কে আমি ইয়াৰ পিছত লিখিম। এতিয়া আমি 1, 2, 3, 4, 5, 6 লেং চং চাম চি হা ৰূপ এটা ছটা বাক্য আমি সৰু সৰু বাক্য ললো, আৰু ইয়াৰ পিছতে আৰু আমি ল'ব খুজিছো আৰু কেইটামান লওঁ। পথাৰত পোকে ধৰে, পোকে ধৰে হয়নে? পোকে ধৰাটো কি হব, মই এটা লিখি দিছো। পোক লাগিছে ধৰা, তেনেকে ঢোল পোক হল, সেই ঢোল পোক আমি ভাল লিখি লওঁ, এইটো পোক। কাঠ ৰাং, কাঠ ৰাং মানে পোক, তেনেকে নোক নোক হিম নখিন নখিন মানে হল নখিন, নখিন মানে হেন চৰাই, হেন হেন চৰাই মানে নখিন, হেনে ধৰিলে, তেনেকৈয়ে ইগলে ধৰিলে নোক উৰি নোক নুকুৰি ইগলে ধৰিলে, ইগল নুকুৰি ইগল শব্দকেইটা মনত ৰাখিব লাগিব। নুকুৰি মানে হ'ল ইগল। তাৰপিছত হ'ল চিলনি, বা তেনেকুৱাকে আমি এইকেইটাকে আমি লৈছো। এতিয়া কাটৰাং, কাটৰাং পোক কথা, কাটৰাং সদায় না পথাৰত পোকে ধৰিছে, মানে কাটৰাং পোকে সদায় ধৰিছে। নোক মানে চৰাই, নোক হিন, নোকহীন হ'লে হেন চৰাই, হেন হিন হেন হেন নোকহীন চৰাই, চৰাইটো আগলৈ আহিছে নোকহীন মানে হেন চৰাই, হেন চৰাই ধৰিলে অৰ্থাৎ হেনে ধৰিলে। আকৌ নুকুৰি মানে ইগল, ইগলে ধৰিলে। আমি এনেকে বাক্য ইমানবোৰ এতিয়া ধৰে, বাঘে ধৰিলে বা পোকে ধৰিলে, এতিয়া মৰিলো মৰিলো কি হ'ব, মৰিলো মৰিলো বুলি কওঁ, মৰিলো কি হ'ব এতিয়া, এতিয়া তাই ক তাই তাই ক মৰিলো, মৰিলো মৰিলো বুলি দুবাৰ লিখিব লাগিব, সেইটো তাই ক মৰিলো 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 আৰু এবাৰ মৰিলো, তাই ক তাই ক মানে পোকে কথাত পোকে ধৰিছে, খেতিয়ে কৈছে তাই ক তাই ক মৰিলো মৰিলো, তেনেকে নোক হীন খ দাই হেন চৰাই ধৰিলে হে তাই ক তাই ক নোক ৰি নুকুৰি খদাই, নুকুৰি খদাই ইগলে ধৰিলে, সি বোলে তাই ক তাই ক যিটোক ধৰিলে সেইটো যেনিবা কৈছে, সেইটো প্ৰাণীয়ে কৈছে ধৰা তাই ক তাই ক মৰিলো মৰিলো মানে তাই ক তাই ক তাই ক তাই ক তাই ক তাই ক তেনেকৈ বাঘে ধৰিলে
কি হব সুহ খদায় বা সু খদায় কিছুমানে সু বুলি কয় সুহ খদায় মানে বাঘে ধরিল তেনেকে মেকুরে ধরলে মিউ খদায় মিউ খদায় তেনেকে কুকুরে ধরলে মা খদায় মা লিখি মানে খদায় আমি মা খদায় লিখব পারো মাবু খদায় হিয়ালে ধরলে মানে এনেকে আমি যেটা এটা আমি কলো এইটা ভালদরে চালে আসলে ইগল এন পু বাঘ হিয়াল কুকুর মেকুরী এই শব্দকেইটা মনত থাকিব আর লগে লগে আমি বহুকেইটা কথা জানিব পারিম আর ইয়ার পিছত এই বাক্যকেইটা আমি দীঘলকৈ লিখিব পারিম মূলতে আমি জানিলো যেতিয়া পোকে ধরিলে ধরেছে পথারত তেতিয়া খেদে কৈছে তাইক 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 ইগলে ধরলে হয়তো যুক ধরে যাবে শহাপহু এটা ধরে নিছে শহাপহুটো কৈছে মরলো মরলো তাইক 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 এনেকে মানে গতিকে এইখিনি মই মই আইকলে কৈছো আজিলৈ এই পাঠটো ইমানতে সামৰণি মাৰিছোঁ।